3000 টকা উলিয়াইছিল এটিএমৰ পৰা। পিছ মুহূৰ্তত কোনোবাই উলিয়াই লৈ গ'ল 1.5 লাখ টকা। আপুনিও এটিএম কাৰ্ড ব্যৱহাৰ কৰে নেকি? এটিএমৰ ভিতৰতে কি ঘটিব পাৰে চাওক আৰু সাৱধান হওক। গুৱাহাটীৰ মহানগৰী নাৰাংগীত দিন দুপৰতে এজন শিক্ষকৰ লগত ঘটিল চকু কপালত উঠা ঘটনা। শিক্ষকজনে নিজৰ কাৰ্ডখন এটিএম মেচিনত ভৰাই 3000 টকা উলিয়াইছিল। পিছফালৰ পৰা নিৰীক্ষণ কৰি থকা দুজন যুৱকে শিক্ষকজনক ক'লে তেওঁৰ একাউণ্টৰ তথ্যখিনি ডিলিট হোৱা নাই, গতিকে এটিএম কাৰ্ডখন মেচিনত ভৰাই কেঞ্চেল কৰিবলৈ কয়। সেইমতে গ্ৰাহকজনে কাৰ্ডখন পুনৰ মেচিনত ভৰাই তথ্যখিনি কেঞ্চেল কৰে। এয়াই আছিল দুই যুৱকৰ ট্ৰিক কাৰ্ড সলনি কৰাৰ। তাৰপিছত কি ঘটিল শুনক। ব্যক্তিজনে ঘৰলৈ গৈ দেখে তেওঁৰ একাউণ্টৰ পৰা 1,40,000 টকা উলিয়াই নিলে কোনোবাই, হতভম্ব শিক্ষক। উক্ত কাৰ্ডখনৰ গৰাকী তেওঁৰ পৰিৱৰ্তে প্ৰতাপ তালুকদাৰ নামৰ এজন ব্যক্তিৰহে। ৰবিবাৰৰ দিনা মোৰ মিষ্টাৰে এটিএমৰ পৰা পইচা উঠিয়াব গৈছিল, এছ বি আই এটিএম নাৰেংগীৰ, সেইটোৰ পৰা উঠিয়া ওলাব যাওঁতে তাৰমানে কি হ'ল, তেওঁ পইচাটো উলিয়াই আনিলে। উলিওৱাৰ পিছত দুটা ল'ৰাই আহি পেলাই ক'লে যে মানে আপোনাৰ বস্তুটো ডিলিট হোৱা নাই, আপুনি আহি ডিলিট কৰক। সেইমতে তেওঁ ডিলিট কৰিব গ'ল, ডিলিট কৰিব গৈ পেলাই দেখিলে কৰিলে আৰু কৰি পেলাই তেওঁ গুচি গ'ল। তেওঁ নাজানে যে তেওঁৰ এটিএমখন অলৰেডি শ্ব' কৰিলে সিহঁতে, মানে এক্সচেঞ্জ কৰি দিছে, এক্সচেঞ্জ কৰিলে। তেওঁ গমেই নাপায় সেইবোৰ কথা। তাৰপিছত তেওঁ ডিলিট কৰি পেলাই ঘৰলৈ গ'ল। ঘৰত যোৱাৰ পিছত নেক্সট ডে মই যেতিয়া চালোঁ, তাৰমানে ইমান বেছি ট্ৰেঞ্জেকশ্যন হৈ আছে যে মানে বহুত বেছি আৰু। তাৰপিছত ব্লক কৰিলোঁ এটিএমখন। ব্লক কৰাৰ পিছত গম পালোঁ তেওঁলোকে ষ্টেটমেণ্ট দিলে বেংকৰ পৰা 1,37,935 টকা অলৰেডি তেওঁলোকে সেই দুৰ্বৃত্তকেইটাই লৈ গ'ল। এতিয়া বেংকত আহিছোঁ, বেংকে মানে থানাত এফ আই আৰ দিব দিলে, থানাত দিলোঁ, চাইবাৰ ক্ৰাইমত দিলোঁ, সেইখিনি আৰু। চাইবাৰ ক্ৰাইম কি কৰিব, চাইবাৰ ক্ৰাইমে আশা দিছে। এনেকৈয়ে গ্ৰাহকৰ ৰূপত এটিএমে এটিএমে ঘূৰি ফুৰিছে দুষ্ট চক্ৰ। সুযোগ দেখিলেই সলনি কৰি লৈ গ্ৰাহকৰ এটিএম কাৰ্ড আৰু লক্ষ্য কৰে পিন নাম্বাৰ। ঘটনা সন্দৰ্ভত ভুক্তভোগী লোকজনে তৎকালীনভাৱে নুনমাটি আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। গম নাপাওঁ যেতিয়া, মানে আমি ভাবি আছোঁ আমাৰ কাৰ্ডটোৱে আছে, কাৰ্ডৰ পৰা কেনেকৈ চুৰ হ'ব পাৰে এনেকুৱা ভাবি আছিলোঁ আমি, উঠালে কেনেকৈ। তাৰপিছত কি হ'ল, যেতিয়া বেংকত আহিলোঁ, বেংকত যেতিয়া দেখুৱালোঁ, তেতিয়াহে আমি নটিচ কৰিলোঁ যে আমাৰ কাৰ্ডটো নহয়, কোনোবা প্ৰতাপ তালুকদাৰ বুলি এজনৰ কাৰ্ডখনহে আমাৰ তাত আছে, আমাৰখন নাই। তেওঁ মানে নিজে গমে নাপালে কোন সময়ত কেনেকৈ হ'ল, কোন সময়ত কৰিলে এটিএমত যে সেই ক্লিয়াৰ কৰিব গৈছিল, তেতিয়াই চাগে মানে আগৰ পৰা দিয়াই আছিল নেকি, সলাই লৈছে সেই মুহূৰ্ততে। কিন্তু এওঁ কাৰ্ডখন সিহঁতে লৰাও নাই, টাচো কৰা নাই। এওঁ নিজে কৈছে যে দাদা খালি এটিএমত ভৰাই পেলাই ক্লিয়াৰ কৰক। তেওঁ ক্লিয়াৰ কৰিছে লৈছে, অৰ্থাৎ আগৰ পৰা হয়তো সেইখন কাৰ্ড সোমোৱাই থৈছে, তেনেকুৱা হয়তো হ'ব পাৰে। মানে এক্সচেঞ্জ কৰিছে আৰু, এক্সচেঞ্জ কৰিছে মানে চুৰ হ'ল আৰু। মানে এতিয়া যিটো আপোনালোকৰ হাতত আছে সেইখন কাৰ্ড নামত আছে, প্ৰতাপ তালুকদাৰ, সেইখন আপোনালোকৰ নহয়, নহয় আমাৰ নহয়, আমাৰখন নাই, আমাৰখন ব্লক কৰিলোঁ। থানাত এজাহাৰ দিলে, দিলোঁ, কোন থানাত দিলোঁ, নুনমাটি থানা। থানাই কি ক'লে, থানাই চাম বুলি কৈছে, চি চি টিভি ফুটেজ চাম এনেকৈ কৈছে আৰু, বাকীখিনি কৰিব আৰু তেওঁলোকে প্ৰচেছিং। নুনমাটিৰ পৰা জয়ন্ত দাসৰ ৰিপৰ্ট, টাইম 8। অসমৰ 14টা লোকসভা সমষ্টিত কেনে চলিছে নিৰ্বাচনী প্ৰচাৰ? এইবাৰ জনতাই বিচাৰিছে কোনটো দলক? পুৱাৰ পৰা নিশালৈ কেনেকৈ চলাইছে নেতাই প্ৰচাৰ? 14টা সমষ্টিৰ ভোটাৰৰ মনৰ কথা। ষ্টাৰ চিমেণ্ট, নেতাৰ সৈতে 24 ঘণ্টা। পাৱাৰ্ড বাই ডেটা মেচিন।